নমস্কার, এই মুহূর্তে লৈ আহিছো এটা বিগ ব্রেকিং নিউজ। চৰৰ ভূমিহীন লোকক লৈ হিমন্ত চৰকাৰে কৰিছে বৃহৎ ঘোষণা, আৰু চৰৰ লোকক এতিয়া 7 বিঘাকৈ মাটি দিয়া হ'ব। আৰু বসুন্ধৰা মিছন বসুন্ধৰাৰ জৰিয়তে সংখ্যালঘু লোকসকলে এতিয়া লাভ কৰিব নে নকৰে ভূমিৰ পট্টা, এই প্ৰশ্ন উত্থাপন হৈছে। আৰু কি ঘোষণা কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ যে সংখ্যালঘুৱে বসুন্ধৰাৰ জৰিয়তে নাপাব ভূমিৰ পট্টা। চৰৰ মাটিক লৈ এটা ডাঙৰ খবৰ, মুছলমানক ভূমি দিয়াৰ নতুন ব্যৱস্থা কৰিব মুখ্যমন্ত্ৰীয়ে। চৰৰ ভূমিহীন লোকক 7 বিঘাকৈ দিয়া হ'ব ভূমি। মাতব্বৰৰ কাব্জাৰ পৰা ভূমি মোকলাই দৰিদ্ৰ ভূমিহীনক বিতৰণ কৰা হ'ব ভূমি, এই ঘোষণা কৰিছে প্ৰতিজন মাতব্বৰৰ বিৰুদ্ধে চৰকাৰে চলাব কঠোৰ অভিযান। বিপদত পৰিব মাতব্বৰ, আৰু শীঘ্ৰেই সংখ্যালঘু বিধায়কৰ সৈতে মুখ্যমন্ত্ৰীয়ে কৰিব আলোচনা। আৰু প্ৰতিজন মাতব্বৰৰ হাতত হাজাৰ হাজাৰ বিঘা ভূমি আছে বুলি ঘোষণা বা মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। একেদিনাই চাফা কৰি দিয়া হ'ব সকলো মাতব্বৰক। আৰু অসমত যুগ যুগ ধৰি বাস কৰা সকল খিলঞ্জীয়া, আৰু খিলঞ্জীয়াৰ বাবে সেই এতিয়া মিছন বসুন্ধৰাই কাম কৰিছে। বসুন্ধৰা প্ৰব্ৰজনকাৰীৰ বাবে নহয়, খিলঞ্জীয়াৰ বাবেহে মিছন বসুন্ধৰা। আৰু বসুন্ধৰা OBC ST SC আৰু খিলঞ্জীয়াৰ বাবেহে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বসুন্ধৰা অসমৰ খিলঞ্জীয়াক দিয়া এটা উপহাৰ, আৰু কালিৰ দিনটোতে এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু 15 বছৰ ধৰি মুখ্যমন্ত্ৰী হৈও পূৰ্বৰ চৰকাৰে 15,000 মাটিৰ পট্টাও দিব নোৱাৰিলে, আৰু আমি 2,00,000 মাটিৰ পট্টা বা ভূমিৰ পট্টা প্ৰদান কৰিছোঁ ৰাজ্যবাসীক, এই ঘোষণা কৰিছে কালিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি পুনৰবাৰ লৈ কৰিছোঁ চৰৰ মাটিক লৈ বৃহৎ ঘোষণা, চৰৰ ভূমিহীন লোকে 7 বিঘাকৈ মাটি লাভ কৰিব, কিয়নো মাতব্বৰৰ ওচৰত আছে হাজাৰ হাজাৰ বিঘা মাটি, আৰু মাতব্বৰৰ পৰা এইসমূহ ভূমি মুকলি কৰি ভূমিহীন চৰৰ বাসীক প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু মিছন বসুন্ধৰা সন্দৰ্ভতো উল্লেখ কৰা দেখিবলৈ পোৱা গ'ল কালিৰ দিনটোত। মিছন বসুন্ধৰা কেৱল মাত্ৰ খিলঞ্জীয়াৰ বাবেহে বুলি উল্লেখ কৰিছে যুগ যুগ ধৰি অসমত বাস কৰা খিলঞ্জীয়াৰ বাবেহে এই মিছন বসুন্ধৰা, প্ৰব্ৰজনকাৰীৰ বাবে এই মিছন বসুন্ধৰা নহয়। অৰ্থাৎ সংখ্যালঘুৱে মিছন বসুন্ধৰাৰ জৰিয়তে ভূমিৰ পট্টা লাভ নকৰিব, এই ঘোষণা কৰিলে কালিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত পোনে পোনে মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে। কালিৰ দিনটোত বিধানসভাৰ মাজত মজিয়াত কি কৈছিল সেই মন্তব্য আগবঢ়াম। চৰৰ মাটিখিনি লৈ মই উদ্বিগ্ন। কেইদিনমান আগতে আমি ওৰাঙৰ পৰা মানুহ কিছুমানক এভিকশ্যন কৰিলোঁ। এভিকশ্যন কৰি আমি তেওঁলোকক লাহৰী ঘাটত পট্টা দিব খুজিলোঁ। আমচুৰ লগতো মোৰ কথা হ'ল, পিছত মোক দিছে, ক'লে ছাৰ এইবিলাকতো মাতব্বৰে ৰাখি দিছে মাটি। লাহৰী ঘাটৰ বিধায়কো মই নকওঁ আৰু, যে তেওঁকো মই মাতি আনিলোঁ, যে মাতব্বৰ 22জন মাতব্বৰে 2,000 বিঘা মাটি ৰাখি থৈ দিছে। আৰু দিহকিন মুছলিম মানুহবিলাকে যেতিয়া তাত গৈ বহে, এটাক পিতে, তাতো এতিয়া মাতব্বৰৰ লগত আমি ফাইট কৰি আছো মৰিগাঁও। আৰু মাতব্বৰ কেইজনে পলিটিকেল প্ৰটেকশ্যন পায়। এতিয়া মই মাতব্বৰ কেইজনক চাহ খাব মাতিছোঁ মোৰ তাত, একেদিনাই যাতে মেইন চুইচটো টাইট কৰি পঠাব পাৰোঁ। একোজন মাতব্বৰে চৰত কিমান বিঘা বিঘা মাটি লৈ আছে, গতিকে চৰত যদি ভূমিৰ লেখন হয় আৰু দুখীয়া দৰিদ্ৰ মানুহক যদি মাটিখিনি দিব পাৰোঁ তাত মোৰ কোনো আপত্তি নাই। কিন্তু তাৰ কাৰণে কংগ্ৰেছৰ দিনত ভূমি লেখনৰ কামেই নহ'ল, চৰত একোৱে নহ'ল। কংগ্ৰেছ শব্দটো বেয়া পালে বাদ দি দিছোঁ যে আগৰ চৰকাৰৰ দিনত একো নহ'ল। এতিয়া মাজুলীত এইবাৰ আপোনালোকে ভুৱন গাম ডাঙৰীয়াই ক'ব, মাজুলীত কিমান বেনিফিট হৈছে মিছন বসুন্ধৰাত, 10 নে 12,000 নহয় আজি তেওঁ নাই হ'ব, হ 10,000 মাজুলীত 10,000 মানুহে মাটিৰ পট্টা পাইছে এই বসুন্ধৰাত। আপোনালোকে তাৰ ইম্পেক্টটো বুজি পোৱা নাই। আৰু চব চিডুল ট্ৰাইব মানুহ। সেইকাৰণে চৰৰ মাটিটো মাতব্বৰৰ পৰা মুক্তি কৰাটো আমাৰ এটা ডাঙৰ এজেণ্ডা হ'ব লাগে। আৰু এইটো ক্ষেত্ৰত মোৰ প্লেন আছে, মই আপোনালোকৰ লগত পাতিম সময়ত।
আমার অসমৰ মানুহখিনিও বুজি পাব লাগিব যে আমি যদি ভূমিৰ পট্টা নিদিওঁ, পট্টাটো নিদিয়ালৈকে মাতব্বৰে খাই থাকিব, পট্টা দিলে দৰিদ্ৰ মানুহে পাব। মোৰতো লাহৰি ঘাটৰ অভিজ্ঞতাটোৱে মোৰ চকু মুকলি কৰি দিলে। ইমান দিনে মাতব্বৰ শব্দটো আমি পঢ়িহে আছিলোঁ, এই মাতব্বৰবিলাকে দুটা তিনিটালৈকে বিয়া কৰাই দিয়ে। অন ৰেকৰ্ড মই ইনকোৱাৰী কৰিলোঁ, মানুহৰ মাটি খেতি কৰিব দিয়া, তই খেতি কৰিব দিম, তোৰ ছোৱালীটো মোক দিব লাগিব, এনেকুৱালৈকে কাম আছে এইবিলাক ঘটনা। গতিকে মাতব্বৰৰ হাতৰ পৰা চৰৰ মাটি মুক্ত কৰিলে গভৰ্ণমেণ্টৰ হাতত বহুত ছাৰপ্লাছ মাটি আহি যাব। এখন চৰ আছে, ধৰি ল'লোঁ ভাঙনমাৰী চৰ, 7,000 বিঘা মাটি আছে, প্ৰত্যেক পৰিয়ালক 6 বিঘা কৰি যদি দিওঁ, এক্সট্ৰা 3,000 বিঘা মাটি চৰকাৰী হৈ যাব, তাত চৰকাৰৰো লাভ আছে। কিন্তু এতিয়া তাত যিহেতু ভূমিৰ লেখন কিয় হোৱা নাছিল, কাৰণ এটা পলিটিকেল পাৰ্টি হওক বা তাৰ ৰাজনীতিটো মাতব্বৰৰ কণ্ট্ৰলত আছিল। মাতব্বৰে বাহিৰত আহি দাবী কৰে যে ভূমি লেখন হ'ব লাগে, কিন্তু এইটো নকৰেগৈ ভূমি লেখন, কাৰণ একোজন মাতব্বৰৰ হাতত 1,000 বিঘা, 700 বিঘা, 400 বিঘা, 500 বিঘালৈকে মাটি আছে। যদি মই অসত্য কৈছোঁ, লাহৰিঘাটৰ বিধায়কক সোধক। সেইকাৰণে চৰত যদি আমি মানুহখিনিক 7 বিঘা 7 বিঘা মাটিও দিওঁ লেণ্ড পলিচি মতে, বহুত মাটি চৰকাৰৰ ছাৰপ্লাছ হৈ যাব। সেইকাৰণে কৈছোঁ যে মোৰ মাইণ্ডত প্ৰতিজন দৰিদ্ৰ দুখীয়া মানুহৰ কনচাৰ্ণ মোৰ মাইণ্ডত আছে। কিন্তু যেতিয়ালৈকে মৰাণ মানুহখিনিক মাটি নিদিওঁ, মটকক নিদিওঁ, চুতীয়াক নিদিওঁ, জনজাতিক নিদিওঁ, তেতিয়া বেলেগক দিব গ'লে ভুল কৰা হ'ব নহয়, এটাতো চিৰিয়েলি আহিব লাগিব। গতিকে এই চিৰিয়েলটো মই ভাবোঁ অহা এবছৰৰ ভিতৰত ST SC আৰু OBC মানুহখিনিৰ মাটিৰ সমস্যা আমি সমাধান কৰি দিব পাৰিম। তাৰপিছত আপোনালোকৰ লগত আমি বহিম যে মাতব্বৰৰ কবলৰ পৰা চৰৰ মাটি কেনেকৈ উদ্ধাৰ কৰিব পাৰি। আৰু লাহৰি ঘটাৰ মই 22 জন মাতব্বৰক মাতিম, আপোনালোকো মোৰ লগত মিটিঙত উপস্থিত থাকিব। একো একোজন মানুহে বাবা তই দুখ পাই আছে নি, তই বেয়া নাপাবি, মনটো তালিক মনটো বেয়া লাগে। নাই নাই, এইকাৰণে মোৰ মনটো বেয়া লাগে না, দুখ পাই বুলি। কিন্তু ঘটনাটো হ'ল এনেকুৱা, এই মানুহকেইটাই, মইতো আচৰিত পালোঁ, ওৰাঙত মানুহখিনি ওৰাঙত কিয় গৈছিল। মই বহুত ৰিচাৰ্চ কৰি আছোঁ, এইটো ক'লে আপোনালোকে অলপ কনচেপ্টটো ভাঙিব। লাহৰি ঘাটৰ মানুহখিনি যেতিয়া মাতব্বৰে লৈ ল'লে, দুখীয়া মানুহখিনিয়ে মাটি নাপাই ওৰাঙত ফৰেষ্ট ভাঙি দিলেগৈ। যেতিয়া ওৰাঙত আমি মানুহখিনিক উঠালোঁ, তেতিয়া মোক আমচুক মই ক'লোঁ যে ওৰাঙত কিয় যাব লাগে, লাহৰি ঘাটত মই বহাই দিম। তেতিয়া আমচুৱে ক'লে বহাই দিয়ক, মই DC ক'লোঁ বহাই দিয়ক। তেতিয়া DC মোক ক'লে ছাৰ মাটিয়ে নাই। মই বোলো মাটি নাই মানে, বোলে মাতব্বৰে মাটি ৰাখি থৈছে। বোলে গোম পিতাদে মাতত দব যে মানুহখিনিক বহা, তাৰমানে যদি দুখীয়া মানুহখিনিয়ে মাটিটো লাহৰি ঘাটতে পালেহেঁতেন, নদী পাৰ হৈ ওৰাঙত নগ'লেহেঁতেন, নহয় নহয়। এতিয়া এই আপোনালোকে কিছুমান বস্তু, মই সংখ্যালঘু বিধায়কসকলৰ লগত বহিম, কিছুমান বস্তু স্বীকাৰ কৰিলেহে দৰিদ্ৰ মানুহখিনিয়ে সুবিধা পাব, যে হয় আমাৰ সমাজ ব্যৱস্থা এনেকৈ চলি আছে, আমাক ভোট লাগে আমি নোৱাৰোঁ, আপোনাক ভোট নালাগে আপুনি কৰি দিয়ক কামখিনি, আমাকতো ভোটো নালাগে, গতিকে আমি কৰি দিয়াত আমাৰ অসুবিধা নাই। যিটো কাম আপোনালোকে কৰিব নোৱাৰে ভোটৰ কাৰণে, মোক যিহেতু ভোট নালাগে, মোক ব্যৱহাৰ কৰি আপোনালোকে কামটো কৰাই লওক, মই বেয়া কৈছোঁ নেকি? কাৰণ আপোনালোকে কিছুমান কাম কৰিম বুলি ক'লেও কৰিব নোৱাৰে, আপোনালোকক ভোট লাগে, আৰু ভোট লাগে কাৰণে ইমান দিন কামটো হোৱা নাছিল অসমত 60 বছৰ। আমাক ভোট নালাগে কাৰণে আমি সাহসেৰে মাতব্বৰ একেদিনাই চাফ কৰি দিব পাৰিম। গতিকে সেইকাৰণে আপোনালোকৰ লগত মই বহিম, বসুন্ধৰাটোক লৈ হিংসা কৰিব নালাগে, বসুন্ধৰাটো বসুন্ধৰা জেগাত যাব দিয়ক। এইটোলৈ আপোনালোকে আপত্তি কৰি থাকিলে মানুহে ভাবিব যে এই আমাৰ এওঁলোক পিছত আহিলে যদি পুৰণা মানুহখিনিয়ে মাটি পালে মনটো কিয় বেয়া কৰিব লাগে। যে চৰৰ মাটিখিনি লৈও মই উদ্বিগ্ন, কেইদিনমান আগতে আমি ওৰাঙৰ পৰা মানুহ কিছুমানক এভিকশ্যন কৰিলোঁ।
এভিকশন করে আমি লাহরী ঘাটত পট্টা দিব খুঁজিল। আমসুর লগতো মো কথা হল, পিছত মুখ দিছে কলে স্যার এইবিল তো মাতব্বরে রাখি দিছে মাটি। লাহরী ঘাটর বিধায়ক মানে নক আর যে মানে মাতি আনিল যে মাতব্বর 22 জন, 22 জন মাতব্বরে 2000 বিঘা মাটি রাখি থই দিছে। আর দিকিন মুসলিম মানুষবিলাকে যেটা তাত গিয়ে বহে এটা পিটে তাতো এটা মাতব্বর লগত আমি ফাইট করে আছো মরিগাঁও। আর মাতব্বর কেজনে পলিটিক্যাল প্রটেকশন পায়, এটা মানে মাতব্বর কেজনক চাহ খাব মাতিছো মূর তাত একদিনাই যাতে মেইন সুইচটা টাইট করে পঠাব পারো। 21 জন মাতব্বরে সরত কিমান বিঘা বিঘা মাটি লৈ আছে। গতি সরত যদি ভূমির লেখন হয় আর দুখিয়া দরিদ্র মানুষক যদি মাটি খেলি দিব পারো তাত মোর কোনো আপত্তি নাই, কিন্তু তার কারণে কংগ্রেসের দিনত ভূমি লেখনের কামেই নহল, সরত একুয়ে নহল। কংগ্রেস শব্দটা বেয়া পালে বাদ দিয়ে দিছো যে আগর সরকার দিনত একু নহল। এতিয়া মাজুলিত এইবার আপনাদেরকে ভুবন গাম ডাঙরিয়ায় কব মাজুলিত কিমান বেনিফিট হয়েছে মিশন বসুন্ধরা 10 না 12 হাজার না আজি তেও নাই হ্যাঁ 10 হাজার মাজুলিত 10 হাজার মানুষে মাটির পট্টা পাইছে এই বসুন্ধরা। আপনাদের তার ইম্প্যাক্ট বুঝি পো নাই, আর সব শিডিউল ট্রাইব মানুষ। সেইকাৰণে সরৰ মাটিটো মাতব্বৰৰ মুক্তি কৰাটো আমাৰ এটা ডাঙৰ এজেন্ডা হ'ব লাগে। আৰু এইটো ক্ষেত্ৰত মোৰ প্ল্যান আছে, মই আপোনালোকৰ লগত পাতিম সময়ত। আমাৰ অসমৰ মানুহখিনিও বুজি পাব লাগিব যে আমি যদি ভূমিৰ পট্টা নিদিও পট্টাটো নিদিয়ালৈকে মাতব্বৰে খাই থাকিব, পট্টা দিলে দৰিদ্ৰ মানুহে পাব। মোৰতো লাহৰী ঘাটৰ অভিজ্ঞতাতে মোৰ চকু মুকলি কৰি দিলে। ইমান দিনে মাতব্বৰ শব্দটো আমি পঢ়িহে আছিলোঁ, এই মাতব্বরবিলাকে 2-3টালেকে বিয়া করাই দিয়ে অন রেকর্ড। মই ইনকোয়ারি করিলো মানুষের মাটির খেতি করব দিয়ে তো খেতি করব দিম তোর ছালিটো মুখ দিব লাগিব এনেকালেকে কাম আছে এইবিলাক ঘটনা। গতিকে মাতব্বরৰ হাতৰ পৰা সরৰ মাটি মুক্ত করিলে গভর্নমেন্টৰ হাতত বহুত সারপ্লাস মাটি আহি যাব। এখন সর আছে ধরি ললো ভাঙনমারি সর, 7000 বিঘা মাটি আছে, প্রত্যেক পরিয়ালক 6 বিঘা করে যদি দিও এক্সট্রা 3000 বিঘা মাটি সরকারি হয়ে যাব, তাত সরকারেরও লাভ আছে। কিন্তু এতিয়া তাত যেহেতু ভূমি লেখন কিয় হওয়া নাছিল, কারণ এটা পলিটিক্যাল পার্টি হোক বা তার রাজনীতিটো মাতব্বরৰ কন্ট্রোলত আছিল। মাতব্বরে বাহিরে বাহি দাবি করে যে ভূমি লেখন হব লাগে, কিন্তু এটো নকরে গৈ ভূমি লেখন, কারণ 21 জন মাতব্বরৰ হাতত 1000 বিঘা, 700 বিঘা, 400 বিঘা, 500 বিঘালেকে মাটি আছে। যদি মই অসত্য কৈছো লাহরী ঘাটৰ বিধায়কক সুধক। সেইকাৰণে সরব যদি আমি মানুষখিনিক 7 বিঘা 7 বিঘা মাটিও দিও ল্যান্ড পলিসি মতে বহুত মাটি সরকারের সারপ্লাস হয়ে যাব। সেইকাৰণে কৈছো যে মোৰ মাইণ্ডত প্রতিজন দরিদ্র দুখিয়া মানুষের কনসার্ন মোৰ মাইণ্ডত আছে। কিন্তু যেতিয়ালৈকে মরাণ মানুষখিনিক মাটি নিদিও, মটকক নিদিও, চুতিয়াক নিদিও, জনজাতিক নিদিও, তেতিয়া বেলেগক দিব গেলে ভুল করা হব নহয়, এটা তো সিরিয়েলি আহিব লাগিব। গতিকে এই সিরিয়েলটো মই ভাবো অহা এবছৰৰ ভিতৰত ST SC আর OBC মানুষখিনিৰ মাটির সমস্যা আমি সমাধান কৰি দিব পাৰি। তারপর আপনার লগত আমি বহিম যে মাতব্বরৰ কবলৰপৰা সরৰ মাটি কেনেকে উদ্ধার করব পাৰি। আর লাহরী ঘটার মই 22 জন মাতব্বরক মাতিম, আপনার মূর লগত মিটিংত উপস্থিত থাকিব। একো জন মানুহে বাবা তো দুঃখ পাই আছে নি, বেয়া নাপাবি মনটো, তালিকা মনটো বেয়া লাগে না না, এইকারণে মোৰ মনটো বেয়া লাগে না, দুঃখ পাই বুলি। কিন্তু ঘটনাটো হল এনেকুৱা, এই মানুহকেইটাই মই তো আশ্চৰ্য পালো ওৰাঙত মানুহখিনি ওৰাঙত কিয় গৈছিল। মই বহুত ৰিচাৰ্চ কৰি আছো, এইটো কলে আপোনালোকে অলপ কনচেপ্টটো ভাঙিব। লাহৰী ঘাটৰ মানুহখিনি যেতিয়া মাতব্বৰে লৈ ললে, দুখীয়া মানুহখিনিয়ে মাটি নাপায় ওৰাঙত ফৰেষ্ট ভাঙি দিলেগৈ। যেতিয়া ওৰাঙত আমি মানুহখিনিক উঠালো
তেতিয়া মোক আমচুক মই কলো যে ওৰাঙত কিয় যাব লাগে, লাহৰি ঘাটত মই বহাই দিম। তেতিয়া আমচুৱে ক'লে বহাই দিয়ক, মই ডিচিক ক'লো বহাই দিয়ক। তেতিয়া ডিচিয়ে মোক ক'লে ছাৰ মাটিয়ে নাই। মই বোলো মাটি নাই মানে? বোলে মাতব বৰে মাটি ৰাখি থৈছে। বোলে গোম পিতাদে মাতত দব যে মানুহখিনিক বহা। তাৰমানে যদি দুখীয়া মানুহখিনিয়ে মাটিটো লাহৰি ঘাটতে পালেহেঁতেন, নদী পাৰ হৈ ওৰাঙত নগ'লেহেঁতেন, নহয় নহয়। এতিয়া এই আপোনালোকে কিছুমান বস্তু, মই সংখ্যালঘু বিধায়কসকলৰ লগত বহিম, কিছুমান বস্তু স্বীকাৰ কৰিলেহে দৰিদ্ৰ মানুহখিনিয়ে সুবিধা পাব যে হয় আমাৰ সমাজ ব্যৱস্থা এনেকৈ চলি আছে, আমাক ভোট লাগে আমি নোৱাৰোঁ, আপোনাক ভোট নালাগে আপুনি কৰি দিয়ক কামখিনি।